গাইজ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মোৰ নতুন এটা ভিডিঅ'ত। তো মই আছোঁ বৰ্তমান এতিয়া হাবুঙত, মোৰ লগত আহিছে দাদাকেইটা। তো আমি এতিয়া বৰ্তমান আছোঁ সেই হাবুঙত। এয়াই হৈছে হাবুং টাউন। মই এতিয়া হাবুংখন আপোনালোকক অলপ ভালকৈ দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। হাবুঙৰ বিষয়ে অলপ কৈ দিয়কচোন। হাবুং মানে হৈছে আহোম প্ৰজাৰ যিজন চুকাফা আছিলে, চুকাফাই স্থাপিত কৰা, ধেমাজি জিলাতে স্থাপিত কৰিছে, স্থাপিত কৰা আহোম ৰাজ্যৰ দ্বিতীয় ৰাজধানী হয়। ইয়াতে চুকাফাই 3 বছৰমান থকাৰ পাছত বহুত বেছি বানপানী হোৱাৰ বাবে সমস্যাৰ সন্মুখীন হয়। বেলেগ ঠাইলৈ আকৌ এই ঠাইখন আহি গুচি যায়। এতিয়া বৰ্তমান 2017 চনত কিছু তথ্য অনুসৰি সমানন্দ সোণোৱাল ডাঙৰীয়াই কিছু টকা পইচা অনুদান আগবঢ়ায় ইয়াক সুন্দৰকৈ সজাই পাতলাত সহায় কৰিলে। আৰু সেয়েহে এতিয়া অসম চৰকাৰে পৰ্যটকস্থলী হিচাপে ইয়াক স্বীকৃতি প্ৰদান কৰিছে। আৰু সেইবাবে বহু দূৰ দূৰণিৰ মানুহ, ধেমাজিৰ লগতে বহু দূৰ দূৰণিৰ মানুহ এই হাবুং চাবলৈ আহি থাকে। আৰু চাই বহুত সুন্দৰ ঠাই এডোখৰ। আৰু গতিকে আমিও আজি আহিলোঁ হাবুঙলৈ বুলি, হাবুং চাই যাম। হয়, আপোনালোকে দেখিছে কিমান ধুনীয়া হাবুং এখন, চব কি মজাকৈ বনাই থৈ দিয়া আছে। মই এতিয়া বহুত চব জেগা ঘূৰা নাইতো, আপোনালোকক চব জেগা ঘূৰাই পেলাই দেখামতো। আপোনালোকে ভিডিঅ'টো অলপ স্কিম কৰি শেষলৈকে চাই থাকিব। এইখন হৈছে হাবুঙৰ গেটখন। আমি তাৰ গেটৰ পৰা ভিতৰলৈ গৈ আছোঁ সোমাই মেলি। তো আপোনালোককো অলপ দেখাম, আপোনালোকে ভিডিঅ'টো স্কিম কৰাৰ শেষলৈকে চাই থাকিব। ফটো শ্বুট চলি আছে। এইটো চাওক, এইটো কোনো চৰাই নহয়, এইটো মতা কুকুৰা। পুৰা মজাকে থিয়কাই মেলি বনাই থৈ দিয়া আছে। চৰাই নহয়, এইটো মতা কুকুৰা হয়। ওপৰৰ চাওক ভিউটো কি মজা। ছাইডত আহি আমি সন্দেহ বহি লৈছোঁ। অনুগ্ৰহ কৰি জোতা চেণ্ডেল খুলি প্ৰৱেশ কৰিব। ইমান ভাল এটা পবিত্ৰ ঠাই আপোনালোকে দেখিছে, কিমান পৰিষ্কাৰ কৰি ৰাখিছে। আমাৰো দায়িত্ব দিয়ক, আমিও অলপ পৰিষ্কাৰ কৰি অহাটোতো। আপোনালোকে যদি আহে চেণ্ডেল জোতাবোৰ তলতে ৰাখি আহিব। তো গাইজ, আমি এতিয়া হাবুঙৰ পৰা যাওঁগৈ এতিয়া ঘৰলৈ নাযাওঁ, বাৰু বগীবিল যাম কাঞ্চনজংঘা চাবলৈ। আপোনালোকে যদি কাঞ্চনজংঘা চোৱা নাই, চাবহি, বহুত ধুনীয়া ঠাই, বহুত ধুনীয়াকৈ বনোৱা হৈছে। তো আমি এতিয়া যাম, আপোনালোকেও আমাৰ লগত পলক গৈ থাকোঁ। বাইকখন উলিয়াই ল'লে বাইকত উঠি লওঁ আৰু গৈ থাকোঁ। গাইজ, বগীবিল দলঙৰ তলত কিনে আমি গৈ আছোঁ কাঞ্চনজংঘা চাবলৈ। তো আপোনালোকেও অলপ কৈ থাকোঁ। গাইজ, আমি আহি পাই গ'লোহি চাওক কি মজা ঠাই। কাষতে আছে ব্ৰহ্মপুত্ৰ আৰু এইফালে চাওক কি মজা ঠাই। এইফালে ইয়াত গাইজ, ইয়াৰ ভিতৰত সোমাই আহিবলৈ টিকেট কাটিবলগীয়া হয়, এজনৰ 30 টকাকৈ লৈছে। তো আমি এতিয়া টিকেট কাটি আহি আছোঁ। গাইজ, এইখনে কাঞ্চনজংঘা। তো মানুহবোৰ অলপ এপাক খুৱাই আনিলেগৈ, টিকেট কাটি উঠিবলগীয়া হয়। Thank you.
ৱাও কি ধুনীয়া, আপোনালোকে দেখিছে কি মজা ধুনীয়া। তো কাষলৈ চপাই দিছে ইয়াত উঠা যাত্ৰা কৰা মানুহবিলাকক কাষত নমাবলৈ কাষলৈ চপাই আছে। গাই যিহেতু আজি বিশ্বকৰ্মা পূজা বহুত ডাঙৰকৈ পাতিছে, কাঞ্চনজংঘা চাবলৈ অহা মানুহ চবকে খোৱাছে প্ৰসাদ, তো আমিও প্ৰসাদ এভাগ এভাগ লৈ লওঁ। বহুত মজাকৈ দিছে প্ৰসাদ, চাওক আপোনালোকে কি মজা মজাকৈ দিছে। তো গাই প্ৰসাদ খাই লওঁ আমি। I love Bogibil. Guys, এইখনে হৈছে কাঞ্চনজংঘা, ইয়াত উঠিবলৈ টিকেট কটা হয়।